ঘৰত বহি হাজাৰ হাজাৰ লাখ লাখ টকা উপাৰ্জন কেনেকৈ কৰিব? হয়, ইয়াৰ এটা অন্য নাম হৈছে জুৱা, অনলাইন বেটিং এপ, যাক কোৱা হয় গেমব্লিং, এনেধৰণৰ নামেৰে পৰিচিত। হয়, জুৱাৰ মেইন উদ্দেশ্য হৈছে, এই অনলাইন বেটিং এপবোৰৰ মূল উদ্দেশ্য কি গম পাইনে? মূল উদ্দেশ্য হৈছে আপুনি আপোনাৰ টকা তাত ইনভেষ্ট কৰি আপুনি টকা ইনকাম কৰিব নোৱাৰে, আপোনাৰ পৰা টকা এই অনলাইন এপবোৰে, যিবোৰ গেম আছে এইবোৰে লুটি লৈ যাব। হয়, দুবাৰ এবাৰ আপোনাক দিব, কিন্তু বেছিখিনি টকা আপোনাৰ হাতৰ পৰা লৈ যাব বেছি সময় যদি আপুনি এই গেমব্লিং বা এই জুৱা খেল খেলি থাকে। এই জুৱা খেল বহু পুৰণি, ইয়াত ইতিহাস জড়িত হৈ আছে। এই জুৱা খেলৰ পৰা বহুত ডাঙৰ ডাঙৰ ঘটনা ঘটিছে, যিবোৰ ঘটনা বৰ্তমান সময়ত পৃথিৱীৰ ইতিহাস, পৃথিৱীৰ বুৰঞ্জী। এটা উদাহৰণ দিছোঁ, মহাভাৰতৰ যুদ্ধ কিয় হৈছিল? গেমব্লিঙৰ কাৰণে। মহাভাৰতৰ যুদ্ধ জুৱা খেলৰ কাৰণে হৈছিল। বুজাসকলে বুজি পালে, কিন্তু যিসকলে বুজি পোৱা নাই মই কৈছোঁ খুলি আপোনালোকক, মহাভাৰতৰ যুদ্ধখন কিয় হৈছিল? পাশা খেলৰ পৰা কি হ'ল? পাশা এখন জুৱা। পাণ্ডৱে পাশা খেল যেতিয়া কৌৰৱৰ লগত খেলিছিল, সেই জুৱা খেলত পাণ্ডৱে নিজৰ সকলো বস্তু এপদ এপদকৈ দি গৈছিল আৰু হাৰিছিল, নহয়নে? আপোনালোকে গম পায় মহাভাৰতৰ কথাটো, পাশা খেলৰ বিষয়ে, আৰু এই পাশা খেল কেনেকৈ জুৱা হৈ পৰিল, কাৰণ এটা এটাকৈ বস্তু দি তেওঁবিলাকে হাৰি হাৰি অৱশেষত নিজৰ পত্নীক, দ্ৰৌপদীকো দি দিছিল। দ্ৰৌপদীক দি দিয়াৰ পিছত কি কি ঘটনা হৈছিল? বস্ত্ৰহৰণ হৈছিল সেই পাশা খেলৰ সেই ৰাজসভাত, আৰু শ্ৰীকৃষ্ণই বস্ত্ৰ দান কৰি সেই লজ্জাৰ পৰা বচাইছিল কাক? দ্ৰৌপদীক। এনেবোৰ কথা ইতিহাসৰ লগত জড়িত হৈ আছে। আৰু পাণ্ডৱে হাৰি নিজৰ সকলো বস্তু হাৰি বনলৈ গুচি গৈছিল, তাৰ পিছতে তেনেকৈ তাৰ পৰাই লাহে লাহে অংকুৰণ হ'ল মহাভাৰতৰ যুদ্ধ, আৰু অৱশেষত এখন ডাঙৰ যুদ্ধ হৈ পৰিল, যিখন পাণ্ডৱ আৰু কৌৰৱৰ মাজত এখন যুদ্ধ হৈছিল, সেয়াই মহাভাৰতৰ যুদ্ধ। গতিকে ক'ব পাৰোঁ যে জুৱা খেল বহু পুৰণি, য'ত ইতিহাস জড়িত হৈ আছে, আৰু এই জুৱা খেলৰ পৰা বহু বস্তু ধ্বংস হৈছে, বহুতে লজ্জিত হৈছে, বহুতৰ ঘৰ সংসাৰ শেষ হৈ গৈছে, বহুতৰ জীৱন শেষ হৈ গৈছে। এতিয়া এই জুৱা খেলবোৰ চাব, ডাঙৰ ডাঙৰ চেলিব্ৰিটিয়ে এইবোৰ প্ৰমোচন কৰে। চিনেমাৰ যিসকল ডাঙৰ ডাঙৰ চেলিব্ৰিটি আছে, এক্টৰ এক্ট্ৰেছ আছে, আপোনালোকে দেখিছে আচলতে এইবোৰ প্ৰমোচন কৰে, এই অনলাইন বেটিং এপবোৰ যিবোৰ জুৱা হয়, ইয়াত টকা ইনভেষ্ট কৰক, হাজাৰ হাজাৰ টকা আপুনি পাব, মই পালোঁ ইমান, এইবোৰ প্ৰমোচন কৰে কোনে? চিনেমাৰ যিসকল এক্টৰ এক্ট্ৰেছ, আপোনাৰ তাৰপিছতে ইউটিউবাৰ্চ, তাৰপিছতে আপোনাৰ ক্ৰিকেট টীম, ক্ৰিকেট প্লেয়াৰ, এনেকুৱা ধৰণৰ বহুত মাধ্যম আছে যিবোৰৰ দ্বাৰা এই অনলাইন এপবোৰ প্ৰমোচন হয়। আৰু অনলাইন এপবোৰ প্ৰমোচন কৰিবৰ কাৰণে মোটা অংকৰ ধন দিয়ে, আৰু এই ধনৰ কবলত পৰি এই ব্যক্তিসকলে এই অনলাইন এপবোৰ, এই অনলাইন বেটিং এপবোৰ, এই জুৱা খেলবোৰ প্ৰমোচন কৰে যে ময়ো খেলিছোঁ, আপুনিও খেলক, বা এইটো ভাল বস্তু, আপুনি টকা পাব, আপুনি খেলক বুলি এনেকৈ এইবোৰ প্ৰমোচন কৰে। আৰু এইবোৰ এই চৰকাৰ যিখন আছে, যিখন প্ৰশাসন আছে, এই প্ৰশাসনৰ সন্মুখতেই এই ঘটনাবোৰ ঘটি থাকে। এতিয়া কথা হৈছে, সৰু সুৰা ব্যক্তিসকলক লেকাম লগাইছে হয়, কিন্তু এনেধৰণৰ ডাঙৰ ডাঙৰ যিবোৰ চেলিব্ৰিটি আছে, এইবোৰক কোনে লেকাম লগাব? কেচিনো হৈছে জুৱা। আপোনালোকে সকলোৱে জানি পায় যে কেচিনো কি, এয়া হৈছে জুৱা। আৰু কেচিনো শব্দটো কাছাৰ পৰা আহিছে, এইটো হৈছে ইটালিয়ান এটা শব্দ, আৰু এই ইটালিয়ান শব্দটোৰ অৰ্থ হৈছে হাউচ ইংৰাজীত, আৰু এইটো মানে অসমীয়াত ঘৰ, এনেধৰণে হৈছিল। এতিয়া আপুনি যদি চাই আমেৰিকান বুৰঞ্জী যদি আপুনি অধ্যয়ন কৰে বা তাত যদি চাই আপুনি পাব, পুৰণি দিনত
তো যিবোৰ মানে জুৱা খেল হৈছিল, সেই জুৱা খেলবোৰৰ এটা এটা ঘৰ থাকে আৰু সেই ঘৰবোৰত য'ত অনুষ্ঠিত হয় সেই ঘৰবোৰক কয় চেলুন, এছ এ এল ডবল অ' এন এছ, চেলুনছ এনেকৈ কয়। এতিয়া এই প্ৰক্ৰিয়াটো, যিটো জুৱা খেলৰ প্ৰক্ৰিয়া, এইটো একদম বহুত পুৰণি আৰু পুৰণি দিনৰ পৰা চলি আহিছে এনেকৈ বৰ্তমান সময়লৈকে, আৰু বৰ্তমান সময়ত ইমানেই বিয়পিছেই, ইমানেই পুলি পোখা মেলিছে, আপুনি যেনিয়ে চাই অনলাইন জুৱাৰ ব্যৱস্থাই দেখিব। ক'ত আপুনি লুডুখন খেলক, হা ক'ত আপুনি এই লুডুতে যে উঠা নমা উঠা নমা হয় যে গুটিটো, তাৰপিছতে বিভিন্ন ধৰণৰ এনেকুৱা খেল আছে, এইবোৰতো আপোনাৰ পইচা লাগে আজি আজিকালি, বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ এপ আছে জুৱা খেলিবলৈ। অঁ, এইখিনিতে আপোনালোকে কওকচোন, আপোনালোকৰ গাঁৱত বা ওচৰে পাঁজৰে বিয়া সবাহ, তাৰপিছতে আপোনাৰ মাঘ বিহু, তাৰপিছত আপোনাৰ দেৱালী, এনেকুৱাবোৰ অনুষ্ঠানত, এনেকুৱাবোৰ যিবোৰ পৰম্পৰা আহে, এই পৰম্পৰাবোৰৰ পূজাই হওক, বিয়াই হওক, সবাহে হওক, এনেকুৱাবোৰত আপোনালোকৰ জুৱাৰ প্ৰভাৱটো দেখিছে নাই? মই কিন্তু দেখিছোঁ, মিছা নক'ব, আপোনালোকে কমেণ্টত লিখিব এই জুৱা খেল হয়। বিয়া এখনত চাব যেতিয়া ৰাতি হ'ব, নিশালৈ কৰে কি আমাৰ গাঁৱৰে বহু ব্যক্তিয়ে, সেই ৰভাখনৰ কোনোবা এটা কোণত অকণমান আচুতীয়াকৈ বহি তাচপাতিখিনি উলিয়াই লাহেকৈ জুৱা খেলিবলৈ লয়। সেই ৰাতিটো তেওঁলোকে জুৱা খেলিব, 10 টকা, 20 টকা, 100 টকা, 200 টকা, 500 টকা, 1000 টকা জুৱা সেই বিয়াখনতো চলে। ঠিক তেনেকৈ সবাহতো দেখা গৈছে ছাইডত ৰাতি তেনেকৈ পাৰ কৰিবৰ কাৰণে, ৰাতি পাৰ কৰিবৰ কাৰণে তেওঁলোকে জুৱাক প্ৰশ্ৰয় দিয়ে। আৰু মাঘ বিহুটোতো এটা নিয়ম বুলি ঠায়ে ঠায়ে আছে জুৱা খেলটো। জুৱা খেলটো আপুনি মাঘ বিহুত দেখিব ভেলাঘৰৰ তলত, ভেলাঘৰৰ তলত কিছুমানে এইটো নিয়ম বুলি ধৰে যে মই আজি 500 টকা খেলিম, মই 2000 টকা খেলিম, তেনেকৈ লৈ যায়, আৰু কিছুমানেতো বেছিকৈয়ে নিয়ে। আৰু দেৱালীত, দেৱালীটো বহুত ডাঙৰ ডাঙৰ খেল বহে, মই শুনিছোঁ, দেখা নাই, কিন্তু দেৱালীটো ভাল জুৱা খেল হয়। এই যে জুৱা, এই প্ৰভাৱটো মই কৈ আহিছোঁ পুৰণি দিনৰ পৰা কেনেকৈ বৰ্তমান সময়লৈকে এই জুৱাৰ প্ৰভাৱটো কেনেকৈ পৰি আহিছে, আমাৰ নিজৰ ঘৰৰ চোতালতে পৰিছে। জুৱা খেলৰ জুৱাৰীসকলৰ এটা ইণ্টাৰেষ্টিং কথা মই কৈছোঁ আপোনালোকক শুনক। জুৱা খেলৰ যিসকল জুৱাৰী থাকে, যিসকলে খেলে, তেওঁলোকৰ মেইন উদ্দেশ্য হৈছে টকা কেনেকৈ ঘটিম। জুৱা খেলিম, তাত পইচা দিম 10 টকা, কিন্তু 100 টকা কেনেকৈ পাম, এইটো হৈছে মেইন উদ্দেশ্য। জিকিম বুলিয়ে সকলো জুৱাৰীয়ে খেলে, আৰু অৱশেষত যেতিয়া খেলি গৈ থাকে, খেলি গৈ থাকে, ইণ্টাৰেষ্টটো তাত সোমাই যায়। কথাটো গম পাইছেনে? ইণ্টাৰেষ্টটো সোমাই সোমাই খেলি গৈ থাকে, এই মই হাৰিলোঁ 20 টকা, কিন্তু পিছৰবাৰ মই 40 টকা লগাম, এই জিকিলে মই 40ৰ জেগাত 80 টকা পাম ন, হাৰিছোঁহে 20 টকা, এনেকুৱা ধৰণৰ যিটো মানে প্ৰলোভন, যিটো লোভ আমাৰ, সেই লোভটোৱে আমাক মানে সোমাই গৈ থকাত সহায় কৰে। মানুহৰ এই লোভ বোলা বস্তুটো আছে, কাৰণ আপুনি 20 টকা হাৰিছে, আপোনাৰ সন্মুখতে বহি থকা ইজনে আকৌ 80 টকা পাইছে নহয় তেওঁ, বা 40 টকা পাইছে নহয় তেওঁ, আপুনি দেখিছে যে তেওঁ জিকা, তেনেহ'লে কাষত বহি থকাজন যদি জিকিছে, মই নিজিকিম কিয়, ময়ো খেলোঁ, এনেকুৱা ধৰণৰ হৈছে। কিন্তু জুৱাৰীৰ মেইন উদ্দেশ্য হৈছে টকা জিকিবৰ কাৰণে জুৱা খেল। কিন্তু ভাবি চাওকচোন, এনেকুৱা এজন যদি জুৱাৰী পোৱা যায় যিজনে টকা জিকিবলৈ নেখেলে, তেওঁ জুৱা এইটো কাৰণে খেলে টাইম পাছ কৰিবলৈ আৰু মনোৰঞ্জনৰ কাৰণে, কেনেকুৱা এজন জুৱাৰী হ'ব? সম্পূৰ্ণ আজি যুগৰ যিখিনি জুৱাৰী আছে, যিসকলে জুৱা খেলি আছে, তেওঁবিলাকতকৈ কিছু এক্সেপশ্যনেল নহ'বনে? তেওঁবিলাকতকৈ সম্পূৰ্ণ ব্যক্তিকৰ্মী ধৰ্মী নহ'বনে? যিজনে সময় পাৰ কৰিবৰ কাৰণে জুৱা খেলিছে আৰু মনোৰঞ্জনৰ কাৰণে জুৱা খেলিছে, নিজৰ মনোৰঞ্জন, সেই মানুহজন কেনেকুৱা হ'ব লাগিব? সেই মানুহজন নিশ্চয় হ'ব লাগিব বহুত ধনী, তেখেতৰ বহু কোটি কোটি টকা থাকিব, আৰু সেই ব্যক্তিজনে যেতিয়া কেচিনোত যাব, বা এনেকুৱা ধৰণৰ অনলাইন এপ হওক বা এনেকুৱা ধৰণৰ মানে জুৱা খেললৈ যেতিয়া তেওঁ যাব, হয়তো তেওঁৰ মনটো যদি বেলেগ হয় আন জুৱাৰীসকলতকৈ, তেওঁ তেতিয়া চিন্তা কৰিব যে হয়, মই জুৱা খেলোঁ, আৰু জুৱা মই কিয় খেলোঁ, মোৰ সময় পাৰ হোৱা নাই, সময়খিনি মই অতিবাহিত কৰিম, পাছ কৰিম, আৰু এটা মই মনোৰঞ্জন কৰিম, যে মই জিকিম নে হাৰিম, হাৰিলেও তেওঁৰ আপত্তি নাই, মনোৰঞ্জনহে। গতিকে ভাবি চাওকচোন, তেনেকুৱা এজন যদি জুৱাৰী কেনেবাকৈ পোৱা যায়, তেওঁ কেনেকুৱা ধৰণৰ মানসিকতাৰ হ'ব পাৰে? জুৱাই মানুহৰ জীৱন ধ্বংস কৰিছে, বহু ঘৰ সংসাৰ ধ্বংস কৰিছে, উঠি অহা প্ৰজন্মৰ বহু ল'ৰা ছোৱালীৰ মানে ভৱিষ্যত ধ্বংস কৰি পেলাইছে জুৱাই। কিন্তু
এই জুৱাই ধ্বংস কৰিছে হয় আৰু এই জুৱাক ৰুধিবলৈ সময়ে সময়ে প্ৰশাসনিক কিছুমান ব্যৱস্থা গ্ৰহণ কৰা দেখা যায় বৰ্তমান সময়ত। আৰু সেই ব্যৱস্থাবোৰৰ পৰা কিছু জুৱা প্ৰমোচনকাৰী ব্যক্তিয়ে ভয়ো খাইছে, পানিছমেণ্টো পাইছে আৰু বহু ব্যক্তিয়ে পোৱা নাই। মই অলপ আগত কৈ অহা যিসকল ব্যক্তি ডাঙৰ ডাঙৰ ফিল্মৰ চেলিব্ৰিটি, এক্টৰ এক্ট্ৰেছ, তাৰপিছতে আপোনাৰ ধৰক ক্ৰিকেট টীম, ক্ৰিকেট প্লেয়াৰ, এইবোৰেওতো বেয়া বস্তু প্ৰমোচন কৰি আছে। আনকি এই অনলাইন বেটিং এপবোৰো প্ৰমোচন কৰিছে তেওঁবিলাকে, আপোনালোকে দেখিছেই। কিন্তু সেইবোৰৰ কাৰণে প্ৰশাসনে বা যিখন গভ থাকে চৰকাৰ, সেইখনে কি ব্যৱস্থা গ্ৰহণ কৰিছে এই অনলাইন এপবোৰ বন্ধ কৰিবৰ কাৰণে, যিবোৰ অনলাইন এপৰ পৰা মানুহৰ লোকচান হয় বা যিবোৰ জুৱাৰী সেই জুৱা খেলি জুৱাৰীয়ে টকা হাৰে, সেই জুৱা খেল বন্ধ কৰিবৰ কাৰণে এই বিশেষ চেলিব্ৰিটিবোৰৰ ওপৰত কি ব্যৱস্থা লৈছে, এইটো কিন্তু এটা প্ৰশ্ন হৈ উঠিছে। এতিয়া চাব, সমাজত যিবোৰ বেয়া বস্তু আছে তাৰ ভিতৰৰে এটা হ'ল জুৱা। জুৱা বন্ধ হ'ব লাগে আৰু জুৱাই ধ্বংস কৰিছে, এই কথাটো আমি সকলোৱে জানো। কিন্তু এই জুৱাৰ লগে লগে এই গেমব্লিং যাক কোৱা হয় বা যিবোৰ অনলাইন বেটিং এপ য'ত টকা লগাব পাৰি, এইবোৰে আমাৰ সমাজখন ধ্বংস কৰিছে হয়। কিন্তু এই ধ্বংস কৰাৰ লগে লগে আৰু কিবাকিবি বস্তু আছে যিবোৰৰ দ্বাৰা আমাৰ সমাজখন আৰু ধ্বংস হৈ গৈ আছে, যিবোৰৰ দ্বাৰা আমাৰ পৰিয়াল শেষ হৈ গৈছে, মানুহৰ ভৱিষ্যত শেষ হৈ গৈছে। তেনেকুৱা এটা বস্তু হৈছে কি, মদ, ৱাইন যাক কোৱা হয়। কিন্তু এই ৱাইনৰ ক্ষেত্ৰতো দেখা যায় যে বিভিন্ন ধৰণৰ বিজ্ঞাপন দিয়া হয়, ডাঙৰ ডাঙৰ চেলিব্ৰিটিয়ে এনেকুৱা ধৰণৰ বিজ্ঞাপন দিয়ে, কাৰ, মদৰ বিজ্ঞাপন দিয়ে। এটা বিজ্ঞাপন আপোনালোকৰ মনত আছেনে? বহুতৰ মনত থাকিব সেই বিজ্ঞাপনটো, কিন্তু এতিয়া দেখিবলৈ পোৱা নাযায়। খুব জমে গাৰাং জব মিল বিথেংগে আপ হাম অৰ বটলটো দেখাই এনেকৈ কৈ, মই নামটো কৈ নিদিওঁ। খুব জমে গাৰাং জব মিল বিথেংগে আপ হাম অৰ হামাৰে, এইটো বটলটো এনেকৈ কয়, নামটো কৈ দিয়ে। কিন্তু সেই প্ৰমোচনবোৰত হয় কি, টিভিত দেখিছিলোঁ এইবোৰ, সেইখিনি সময়ত টিভি বহুত ভালকৈ চলি আছিলে, তেতিয়া নামটো কৈ নিদিয়ে, কিন্তু ব্ৰেণ্ডটোৰ নামটো কয়, যিটো ব্ৰেণ্ড সেই ব্ৰেণ্ডটোৰ নামটো কয়, কিন্তু সেইটো মদ বুলি কৈ নিদিয়ে, সেইটো মদ বুলি কৈ নিদিয়ে। আৰু মদ বিকিলেতো তলত এইটো এটা ৱাৰ্ণিং লিখাই থাকে ন, স্বাস্থ্যৰ কাৰণে হানিকাৰক এনেকৈ বুলি। হ'লেও ডাঙৰ ডাঙৰ চেলিব্ৰিটিয়ে সেইবোৰ তেনেকৈ প্ৰমোচন কৰে, আৰু সেই প্ৰমোচনবোৰ কৰাৰ লগে লগে হয় কি, মদৰ ব্যৱহাৰ দুগুণে বাঢ়ি যায়। এজন মনে বিচৰা ভাল পোৱা যাক আইডেল বুলি ধৰা হয়, তেওঁ যেতিয়া কৈ দিয়ে এইটো বস্তু খাবা, বহু ব্যক্তি এইটো ট্ৰাই কৰি চায় আৰু তেনেকৈ তাৰ বিক্ৰী বাঢ়ে। আৰু সেই বিক্ৰী বঢ়াৰ লগে লগে আমাৰ ৰাজকোষ ধনী হয়, আৰু বহু এনেকুৱা ধৰণৰ টেক্স পায় মদ যদি বিক্ৰী কৰা হয়, কাৰণ মদৰ দাম ডে বাই ডে বাঢ়ি গৈ আছে। আৰু এই মদ যদি বিক্ৰী কৰে তেনেহ'লে আমাৰ দেশখনৰ ৰাজকোষ ধনী হয়, কাৰ পৰা, মদাহীৰ পৰা। তেনেহ'লে জুৱাৰীৰ পৰাও আমাৰ দেশৰ ৰাজকোষ ধনী হয় নেকি, বিভিন্ন ধৰণৰ প্ৰশ্ন এনেকৈ জাগি উঠে নহয়নে? কিন্তু যিয়ে নহওক, আমি মদেই হওক জুৱাই হওক এনেকুৱা ধৰণৰ বেয়া বস্তুবোৰক আমি প্ৰশ্ৰয় দিব নোৱাৰোঁ আৰু এইবোৰ ভাল বুলি কৈ আমি ক'ব নোৱাৰোঁ। কিন্তু এইখিনিতে মই এটা কথা কৈ থওঁ, এই যিবোৰ বেয়া বস্তু, গেমব্লিং হওক মানে জুৱা হওক, জুৱা খেল হওক, এইবোৰ চৰকাৰে ব্যৱস্থা কৰি এইবোৰ বন্ধ কৰিব পাৰিলে ভাল কথা। কিন্তু বন্ধ কৰিব পাৰিবনে নোৱাৰে, এইটো এটা বহুত লক্ষণীয় বিষয়। এতিয়া আপোনালোকৰ হাতত প্ৰশ্ন যে জুৱা বন্ধ হ'ব লাগে নে নালাগে, মদ হ'ব বন্ধ হ'ব লাগে নে নালাগে, লটাৰী বন্ধ হ'ব লাগে নে নালাগে, এয়া সম্পূৰ্ণ আপোনাৰ লোকৰ ওচৰত এই প্ৰশ্নটো দিলোঁ, আপোনালোকে কমেণ্টত লিখিবলৈ নাপাহৰিব। ঠিক আছে দিয়ক, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ, অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ আকৌ আহিম। বাই বাই।